Hey friends, welcome to my YouTube channel Janma Kahini. Aru aji apnaloko kobole ulaisu Me Dam Me Phi bikhoye. Me Dam Me Phi nu kenege ahile okhomole kune prothom parisile kot parisile Me Dam Me Phi asolte ortho ki Me Dam Me Phi tatporjo ki e utkhob asolte kiyo pata hoy hokol bilak aji mu kobole ulaisu apnalokok eti ami jam kot kune kenege Me Dam Me Phi parise ami apnalokok dekham aru dekhai jaote mu koi jam e hokol bilak kotha sob bolok. এ আমি আহিছোঁ এতিয়া চাউলুং চুকাফা ক্ষেত্ৰ কোঁৱৰপুৰ শিৱসাগৰত পতা Me Dam Me Phi লে মই দেখুৱাই যাম সকলো ভিতৰত কিনো পাতিছে আৰু কৈ যাম আচলতে Me Dam Me Phi কি হয় চাওক মে মানে হ'ল প্ৰাৰ্থনা আৰু দাম মানে হ'ল মৃতক বা মৰি যোৱা উপৰিপুৰুষসকল আৰু ফি মানে হ'ল দেৱতা তাৰমানে আহোমসকলে এইটো কথা বিশ্বাস কৰে যে তেওঁলোকৰ উপৰিপুৰুষসকল মৰি যোৱাৰ পিছত দেৱতাৰ হাৰিলে উন্নীত হয় আৰু স্বৰ্গৰ পৰা তেওঁলোকৰ নাতিপুতিসকলক মানে ৰক্ষণাবেক্ষণ দি থাকে মানে কাহিনীটো হ'ল এনেধৰণৰ যে আহোমসকলৰ মতে স্বৰ্গৰ ৰজা লেংডন তেওঁৰে দুজন নাতি আছিলে তেওঁলোকৰ নাম হ'ল খুনলুং আৰু খুনলাই তেওঁলোক পৃথিৱীলৈ নামি আহিছিলে মানে মৰ্ত্য শাসন কৰিবৰ কাৰণে নামি আহিছিলে স্বৰ্গৰ পৰা আৰু তেওঁলোকৰ পৰাই গোটেই আহোমৰ জাতিটোৰ সৃষ্টি হৈছে বুলি আহোমসকলে বিশ্বাস কৰে গতিকে আহোমসকলে নিজকে স্বৰ্গৰ ৰজা লেংডনৰ বংশধৰ বুলি ভাবে আৰু সেইকাৰণে কি হয় যে আমাৰ Me Dam Me Phit তেওঁলোকে প্ৰাৰ্থনা জনায় আৰু আৰ্শীবাদ বা জন্মিং বিচাৰে সেই উপৰিপুৰুষসকলৰ পৰা আহোমসকলে কিন্তু এটা কথা বিশ্বাস নকৰে যে মানুহ পুনৰ জন্ম লাভ কৰে তেওঁলোকে এটা কথাই বিশ্বাস কৰে যে তেওঁলোকৰ উপৰিপুৰুষসকল মৰি যোৱাৰ পাছত দেৱতাৰ হাৰিলে উন্নীত হৈ স্বৰ্গতে থাকি যায় আৰু তাৰ পৰাই আমাক আমাৰ অভিভাৱকত্ব গ্ৰহণ কৰে এতিয়া আমি আহিছোঁ আহোম হেনাই শিৱসাগৰৰ কোঁৱৰপুৰত পতা Me Dam Me Phi লৈ দেখিছে ইয়াততো আৰু বেছি ধুনীয়াকৈ এৰেঞ্জ কৰিছে মই সকলো দেখুৱাই যাম আৰু লগতে কৈ যাম এবাৰ যে এই Me Dam Me Phi অসমলৈ আহিছিলে কেতিয়া কোনে আনিছিলে অসমলৈ চাওক এয়া আহিছিলে 1228 চনত যেতিয়া চুকাফা অসমলৈ আহিছিলে তেতিয়া তেওঁৰ লগতে এজন বুৰঞ্জী লিখক আহিছিলে তেওঁৰ নামটো আপোনালোকে হয়তো শুনিছে তেওঁৰ নাম হ'ল ম মুন মমাই দেওধাই আছিলে তেওঁৱে এই পূজাভাগ সুদূৰৰ পৰা অসমলৈ লৈ আহিছিলে যিখন পূজা প্ৰথমতে পতা হৈছিলে ক'ত জানেনে টিপামৰ বুঢ়া ডাঙৰীয়া থানত আৰু তেতিয়াৰ পৰা যেতিয়া তেতিয়া পতা হৈছিলে কোনো নিৰ্দিষ্ট তাৰিখ নাছিলে যদিও বৰ্তমানত জানুৱাৰী মাহৰ 31 তাৰিখে পতা হয় ইংৰাজী বছৰৰ হিচাপত এই Me Dam Me Phit আঠকুণীয়া হ ফি বা মন্দিৰৰ নিচিনা এটা বনাই লৈ তাতে আঠখন মেহেঙা বা শৰাই দি লেংডনৰ প্ৰমুখ্যে আঠজন ফি বা দেৱতাক পূজা দিয়া হয় কিন্তু এতিয়া হয়তো জেগা জেগা নীতি নিয়মবোৰ চেঞ্জ হ'ব পাৰে ইয়াতো হৈছোঁ হয়তো হৈছেই আৰু এই Me Dam Me Phi তিনি প্ৰকাৰে সাধাৰণতে পালন কৰা হৈছিলে আগতে এটা হ'ল ৰাজহুৱাভাৱে ৰজা দেশ আৰু প্ৰজাৰ মংগলৰ বাবে পতা হৈছিলে আকৌ ঘৰুৱাভাৱে খুব ডাঙৰকৈ যদি পাতে তেতিয়াহ'লে পাঁচখন মাইহাং মাইহাং আপোনালোকে চিনি পায় সেয়া হ'ল বান গাহি আগতে বুঢ়াবিলাকে ভাত খাইছিলে আজিকালি তাৰ প্ৰচলন নাইকিয়াই হ'ল তেনেকুৱা বান কাহিত পাঁচখন দিয়া হয় মাইহাং বুলি কয় আৰু সৰুকৈও পতা হয় ঘৰত তাত তিনিখন মাইহাং দিয়া হয় আৰু এই উৎসৱত বেদীত স্থাপন কৰা হয় আহোমৰ যিখন ধৰ্মপুথি আছিলে সেইখনৰ নাম হ'ল পাক পেন কাকা মই পিছে আজিলৈকে পঢ়ি পোৱা নাই বা দেখাও নাই কিতাপখন হয়তো ক'ৰবাত আছে কোনোবা পণ্ডিতৰ ওচৰত থাকিব পাৰে এখন বেদীত স্থাপন কৰা হয় চ' মোৰ ফালৰ পৰা যি পাৰোঁ আপোনালোকক Me Dam Me Phi দেখুৱালোঁ Me Dam Me Phi বিষয়ে মই যি জানো আপোনালোকক ক'বলৈ চেষ্টা কৰিলোঁ ইয়াৰ তাৎপৰ্যৰ বিষয়ে এইটো এটা সাধাৰণ উৎসৱ নহয় এইটো কেৱল মাত্ৰ সাজ আৰু গাহৰি খোৱা উৎসৱ নহয় বহুতে ভাবি থকাৰ দৰে ইয়াৰ তাৎপৰ্য বহুত আছে চ' মই ক'বলৈ চেষ্টা কৰিলোঁ চ' যদি ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু যদি মোৰ এই চেনেলটোলৈ নতুনকৈ আহিছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব কাৰণ এনেধৰণৰ জানিবলগীয়া টপিক লৈ লৈ মই আহিয়ে থাকিম আজিলৈ ইমানে বাই বাই